বিধানসভা নির্বাচনত দলৰ প্ৰচাৰ সমিতিৰ নেতৃত্ব বহন কৰি জয়ৰ লক্ষ্যত উপনীত হোৱাত অন্যতম ভূমিকা গ্ৰহণ কৰা জ্যেষ্ঠ নেতা সুখবিন্দৰ সিং সুখক হিমাচলৰ নৱ মুখ্যমন্ত্ৰী হিচাপে নিযুক্তি দিছে কংগ্ৰেছে। লগতে প্ৰদেশ কংগ্ৰেছৰ আন এগৰাকী জ্যেষ্ঠ নেতা পাঁচবাৰ বিধায়ক মুকেশ অগ্নিহোত্ৰীক উপ মুখ্যমন্ত্ৰী হিচাপে নিযুক্তি দিছে কংগ্ৰেছ দলে। মুখ্যমন্ত্ৰীৰ দায়িত্ব লাভ কৰাৰ পিছত সাংবাদিকৰ আগত সুখবিন্দৰ সিং সুখুৱে কয় যে, মই 17 বছৰ বয়সৰ পৰাই মোৰ ৰাজনৈতিক কেৰিয়াৰ আৰম্ভ কৰিছিলোঁ। কংগ্ৰেছ দলে মোৰ বাবে কি কৰিছে সেয়া মই কেতিয়াও পাহৰিব নোৱাৰিম। লগতে দলৰ এক সূত্ৰ অনুসৰি জানিব পৰা গৈছে যে বীৰভদ্ৰ সিঙৰ পত্নী তথা বৰ্তমানৰ হিমাচল প্ৰদেশৰ সভানেত্ৰী প্ৰতিভা সিঙে সুখবিন্দৰ সিং সুখুক নিৰ্বাচনত টিকট দিয়াৰ ক্ষেত্ৰত তীব্ৰ আপত্তি জনাইছিল। ব্যুৰো ৰিপৰ্ট, আৰা নিউজ।